নমস্কাৰ বন্ধুসকল, যেতিয়া আপুনি এইটো ভিডিও চাই থাকিব সেই সময়ত কোনোবা না কোনোবা নিজৰ জবৰ কাৰণে মৃত্যুক খাবটি লৈ আছে। এটা এষ্টিমেটৰ মতে বছৰত 6,50,000 ৱৰ্কাৰে নিজৰ জবৰ কাৰণে জীৱনৰ লগত যুঁজি মৃত্যুক খাবটি ল'ব লগা হৈছে। নাম্বাৰ 1, 1947ত যেতিয়া ইণ্ডিয়া ব্ৰিটিছৰ কবলৰ পৰা আজাদ হৈছিলে তেতিয়া ইণ্ডিয়া নিজৰ ডিমাণ্ড পূৰা কৰিবলৈ নিমখ ইম্পৰ্ট কৰিবলগীয়া হৈছিলে। আজি ইণ্ডিয়া নিমখৰ 3rd নম্বৰ প্ৰডিউচাৰ হয় যিয়ে নিজৰ জৰুৰত পূৰা কৰে, লগতে ইণ্ডিয়াই চল্ট গোটেই ৱৰ্ল্ডত এক্সপৰ্টো কৰে। ইণ্ডিয়াত বেছিকৈ চল্ট প্ৰডাকশ্যন হয় ৱেষ্ট গুজৰাটত। চল্ট ৱৰ্কাৰে টপটপীয়া গৰমত ছ'লাৰ এভাপৰেশ্যন মেথডৰ জৰিয়তে চল্ট প্ৰডিউচ কৰে। পোনপ্ৰথমে ইহঁতে ভাল ৱেডাৰৰ কাৰণে ৱেইট কৰে য'ত বৰষুণ নাহে। পিছত ইয়াত মাটিৰে পাৰ্টিশ্যন বনাই পোন ৰেডি কৰা হয়। মনত ৰাখিব, যিমান মাটি টান হ'ব সিমান ভালকৈ নিমখ প্ৰডিউচ কৰিব পাৰিব। আৰু ইয়াৰ পিছতে কমৰ ভাঙি যোৱা কাম আৰম্ভ হয়। পোনটো টান কৰিবলৈ হাতৰ সহায়েৰে ভাৰী ৰোলাৰ চলোৱা হয়। এটা পোনত কমচে কম 20-25 বাৰলৈকে ৰোলাৰ চলাবলগীয়া হয়। গুজৰাটৰ টপটপীয়া গৰমত পূৰা দিন এইটো কাম কৰাৰ পিছত বেছিভাগ ৱৰ্কাৰসকলৰ বডি ডিহাইড্ৰেট হৈ যায়। আৰু এই সকলো ৱৰ্কাৰে মাটি খান্দি ব্ৰেইন ৱাটাৰ বিচাৰে। আৰু ব্ৰেইন ৱাটাৰ এনেকুৱা পানী কোৱা হয় য'ত চল্টৰ কোৱাণ্টিটি বহুত মাত্ৰাত থাকে। এইটো পানী চ'লাৰ মটৰৰ জৰিয়তে পাম্প কৰি এইবোৰ পণ্ডত ভৰোৱা হয়। কিছুমাহ যোৱাৰ পাছত পানী এভপৰেট হৈ যায় আৰু ইয়াৰ পিছত এনেকুৱা চল্ট ক্ৰিষ্টেল হৈ যায়। আৰু এনেকুৱা ছিটুৱেশ্যনত কাম কৰা মানে বহুত ডাঙৰ বিপদক মাতি অনা হয়, কিয়নো এই ফাৰ্মাৰবোৰ এনেকুৱা জুইৰ দৰে গৰমত কাম কৰিবলগীয়া হয়। আনকি চল্টৰ হাই এচিডিক ৱাটাৰ ইহঁতৰ স্কিনক ক্ষতি কৰে। ইয়াৰ লগতো এই ফাৰ্মাৰবোৰে বহুতো সৰুতে চকুৰে দেখা ক্ষমতাও হেৰুৱাব লাগে, কিয়নো সূৰ্যৰ ৰশ্মি বগা নিমখৰ লগত যেতিয়া ৰিফ্লেক্ট হয় তেতিয়া ইয়াৰ ব্ৰাইটনেছ বহুত হাই হৈ যায়, যাৰ ফলত ইহঁতৰ চকু বহুত লোকচান কৰে। ইমান মেহনত কৰাৰ পাছতো এই ফাৰ্মাৰসকলে মাত্ৰ 30 পইচাৰ প্ৰতিটো কেজি হিচাপে বিক্ৰী কৰিবলগীয়া হয়। নাম্বাৰ 2, সালফাৰৰ মূল্য দুনিয়াত $6 হয়, কিন্তু ইয়াক মাইন কৰাৰ ৱৰ্কাৰবিলাকক ডেইলি $7 দিয়া হয়। এই ৱৰ্কাৰবোৰে নিজৰ যান জখিমত পেলাই দুনিয়াৰ চবতকৈ খাতৰনাক জেগাত সালফাৰ কালেক্ট কৰিব যায়। সালফাৰ বেটেৰী, ফাৰ্টিলাইজাৰ, অইল ৰিফাইনিঙৰ $1 মিলিয়ন কোম্পানীবোৰত ইউজ হোৱা লগতো সেইটো সালফাৰ হয় যিটোৱে চুগাৰৰ কালাৰ ব্ৰাউনৰ পৰা হোৱাইট কৰে। এইবোৰৰ বাদেও সালফাৰে এটা বহুত ভাল প্লাণ্ট নিউট্ৰিশ্যনো হয়। সালফাৰ নাথাকিলে এগ্ৰিকালচাৰ ছেক্টৰৰ পৰা নাইকিয়া হৈ যোৱাৰ সম্ভাৱনা থাকে, কাৰণ বীজ ভালকৈ উৎপন্ন কৰিবলৈ সালফাৰ দৰকাৰ পৰে। যিমান সালফাৰ আমাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হৈ গৈছে সিমানেই ইয়াক এক্সট্ৰেক্ট কৰাও কঠিন হৈ পৰিছে। ইষ্ট জাভা ইণ্ডোনেছিয়াত অৱস্থিত এইটো হৈছে আইজেন ক্ৰেটাৰ। এইটো এটা এক্টিভ ভলকেন হয়। ইয়াৰ পৰা কেইবা ধৰণৰ জেহেৰিলা গেছ ওলাই থাকে। এইটো গৰম আৰু খাতৰনাক গেছ মাটিৰ তলৰ পৰা ওলাই কনডেনচেশ্যনৰ কাৰণে এইটো গেছ লিকুইড কনভাৰ্ট হৈ যায়। এইটো লিকুইড পাইপেৰ বৈ তলত পৰে য'ত ঠাণ্ডা হৈ সালফাৰ চিপছ আকাৰ লৈ লয়। ৱৰ্কাৰসকলে এই গেছবোৰৰ ওচৰত গৈ সালফাৰ চিপছ কালেক্ট কৰিবলগীয়া হয়। এজন এজন ৱৰ্কাৰে দিনত 200 কেজি সালফাৰ নিজৰ কান্ধত উঠাই লৈ যাবলগীয়া হয় আৰু বহুত দূৰত মাৰ্কেটত বিক্ৰী কৰিবলগীয়া হয়, য'ত ইহঁতক 75,000ৰ পৰা লৈ 1,00,000 ইণ্ডোনেছিয়া ৰুপেয়া পায়, যোনটো আচলতে মাত্ৰ $7 হয়। এটা ৰিচাৰ্জৰ মতে ইয়াৰ পৰা ওলোৱা খাতৰনাক গেছ আৰু সালফাৰ গেছ ইনহেল কৰাৰ কাৰণে এই ৱৰ্কাৰবোৰ 50 ইয়াৰ্ছ ওপৰত জীয়াই থাকিব নোৱাৰে। নিজৰ ফেমিলিক পালন পোষণ কৰিবলৈ ইহঁতে নিজে মৃত্যু কাষ চাপিব মজবুৰ হৈ যায়। সেইকাৰণে সালফাৰক ডেভিলছ গোল্ড বুলিও কোৱা হয়। সেইটো কাৰণে এইটো জবক দুনিয়াৰ চবতকৈ ডেঞ্জাৰাছ জব বুলিও কোৱা হয়। নাম্বাৰ 3, ছাউথ ইষ্ট এছিয়াৰ সাগৰত অৱস্থিত এই লাইম ষ্টোনৰ পাহাৰ দেখিব একদম বেকাৰ আৰু খালী যেন লাগে, কিন্তু আচলতে ইয়াত ভিতৰত বহুতো মূল্যৱান বস্তু লুকাই ৰাখিছে। এইটো চৰাই যাক আমি চুইফ্টলেট বুলিও কওঁ, ইহঁতে চিকাৰীৰ পৰা বাচিবলৈ দূৰত এইবোৰ পাহাৰৰ ভিতৰত কণী দিয়ে, কিন্তু বেলেগ চৰাইৰ দৰে ইহঁতে খেৰ বা গছৰ ডালেৰে নিজৰ বাঁহ নাসাজে, কিয়নো ইহঁতে নিজৰ লালটিৰে বাঁহ সাজে। হয়, এইটো বাঁহৰ পূৰা ছাউথ এছিয়াত ডিমাণ্ড আছে, কিয়নো এইটো বাঁহেৰে এটা চুপ বনোৱা হয় যোনটোক কোৱা হয় মানৱ শৰীৰৰ কাৰণে বহুত উপকাৰী হয়। এই পাহাৰত আহিবলৈ বৰ্ডৰ সহায় লোৱা হয় আৰু বেলেগ একো পচিবল নাথাকে। ইয়াত উঠোঁতেও কঠিন হোৱাৰ লগতো বহুত ৰিস্ক হয়। ৱৰ্কাৰজনে এইটো নেষ্ট বিচাৰি ইহঁতক লোকেল লেংগুৱেজত বুচাডৰ্ছ কোৱা হয়। কোনো প্ৰটেক্টেড গিয়াৰ নথকাকৈ নিজৰ জীৱনক ডাউট লগাই এই পাথৰত বগাই ওপৰত উঠাৰ সময়ত যদি অলপো ভুল হয় বা অলপো যদি কেলকুলেশ্যন আউট হয় বা ভৰিৰ
তলৰ পাথৰ যদি খহি যায় তেনেহ'লে বাচি যোৱাৰ কোনো সম্ভাৱনা নাথাকে। সুইফ্টলেট নিজৰ বাঁহ সদায় ওখ আৰু আন্ধাৰ জেগাত বনায়। ইয়াত আহি প্ৰথমে বুচাডৰ স্নেষ্টবোৰ বিচাৰে আৰু বহুত বাৰিকত এইবোৰ পাথৰৰ পৰা ওলাব লাগে। কিছুমানটো সিহঁতৰ হাত লাগে, কিন্তু কিছুমান ইমান ওপৰত থাকে যে তাৰলৈকে যাবলৈ পচিবল নহয়। এটা নৰ্মেল চাইজৰ নেষ্ট 14 গ্ৰাম ওজনৰ হয় আৰু এই ৱৰ্কাৰবোৰে মাত্ৰ $35 চেল কৰে। দুদিনৰ এইটো মিছনতো কেতিয়াবা 6টা নেষ্ট পায়, নহ'লে কেতিয়াবা খালী হাতে ঘূৰি আহিবলগীয়া হয়। নাম্বাৰ 4, বুল ৰাইডিং আমেৰিকা আৰু অষ্ট্ৰেলিয়াৰ বহুত ফেমাছ আৰু আকৰ্ষণীয় হয়। প্ৰফেচনেল ৰাইডাৰ এইটো স্পৰ্টৰ পৰা মিলিয়নছ অফ ডলাৰ কমাই কৰে, যদিও এইটো খেল মানুহক লোকচান কৰাৰ চবতকৈ খাতাৰনাক খেল বুলিও কোৱা হয়। এটা ষ্টাডিৰ মতে 1000 ৰাইডাৰ পৰা মাত্ৰ 32জনৰ বহুত বেয়াকৈ জখমী হয়। বুল ৰাইডাৰসকলৰ বেছিকৈ জখম হয় ভৰিত, বুকুত আৰু দিমাগত, যোনটো মানুহৰ শৰীৰৰ বহুত কোমল অংগ হয়। যদি আমেৰিকাৰ কথা ক'ব যায় তেনেহ'লে বছৰত ইয়াত 3জন ৰাইডাৰ নিজৰ জীৱনৰ পৰা হাত ধুব লাগে। সেইটো কাৰণে বুল ৰাইডাৰকো ডেঞ্জাৰাছ জবত ধৰিবলগীয়া হয়। তে বন্ধুসকল, আমাৰ আজিৰ ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগ পাম আন এটা নতুন ভিডিঅ'ত। ধন্যবাদ।